জিলা কংগ্ৰেছৰ কৃতজ্ঞতা জ্ঞাপন লোকসভা নিৰ্বাচনে কংগ্ৰেছক শক্তিশালী গণভিত্তি প্ৰদান কৰিলে এই মন্তব্য জয়ৰাম ইংলেঙৰ সদ্যসমাপ্ত অষ্টাদশ লোকসভা নিৰ্বাচনত কংগ্ৰেছ দলক ভোট প্ৰদান কৰা তিনিওখন জিলাৰ সকলো ভোটাৰ আৰু শুভাকাংক্ষীক ধন্যবাদ জ্ঞাপন কৰে কাৰ্বি আংলং জিলা কংগ্ৰেছ দলে কংগ্ৰেছ কাৰ্যালয়ত অনুষ্ঠিত এক সংবাদমেলত জিলা কংগ্ৰেছৰ ভাৰপ্ৰাপ্ত সভাপতি বিদ্যাসিং ৰংপী লোকসভা নিৰ্বাচনৰ দলীয় প্ৰাৰ্থী জয়ৰম ইংলেং আৰু চি পি আই দলৰ সাধাৰণ সম্পাদক ৰবি কুমাৰ ফাংছ উপস্থিত থাকে আৰু নিৰ্বাচনত ভোট প্ৰদান কৰাৰ বাবে সকলো ৰাইজলৈ কৃতজ্ঞতা জ্ঞাপন কৰে বিদ্যা সিং ৰংপিয়ে তিনিওখন জিলাবাসীলৈ কংগ্ৰেছৰ প্ৰতি জনোৱা সঁহাৰিৰ প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰে ৰংপিয়ে নিৰ্বাচনত দলটোৱে অৰ্থৰ অভাৱত ভোকা বুলি উল্লেখ কৰে তেওঁ কয় যে নিৰ্বাচনৰ প্ৰাক্ষণত শাসনত থকা দলটোৱে আমাৰ বেংক একাউণ্ট পৰ্যন্ত জব্দ কৰি দিছিল এনে অভাৱ অনাটনৰ মাজতো আমাৰ দলীয় নেতাকৰ্মী আৰু শুভাকাংক্ষীসকলে আমাৰ ওপৰত আস্থা প্ৰকাশ কৰাৰ বাবে আমি কৃতজ্ঞ আশা কৰা ধৰণতকৈ অধিক ভোট পাবলৈ সক্ষম হোৱা বুলিও ৰম্পিয়ে দাবী কৰে চি পি আই দলৰ ৰবি কুমাৰ নেতা ফাংছয়ে মৃতজোঁটৰ প্ৰতি তিনিওখন পাহাৰীয়া জিলাৰ জনতাৰ সঁহাৰিক সদায় সন্মান জনাই আহিব বুলি উল্লেখ কৰে নিৰ্বাচনত মৃতজোঁটৰ হৈ ভোট প্ৰদান কৰাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে জয়ৰাম ইংলেঙে সংবাদমেল সম্বোধন কৰি নিৰ্বাচন ঘোষণা হোৱাৰ পৰা গণনালৈকে দলীয় নেতাকৰ্মীসকলে আগবঢ়োৱা সমৰ্থনৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছে ইয়াৰ লগতে তিনিওখন পাহাৰীয়া জিলা জনতালৈ কংগ্ৰেছৰ প্ৰতি আগবঢ়োৱা সমৰ্থনৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰে গণতান্ত্ৰিক প্ৰক্ৰিয়াত জয় পৰাজয় থাকে বুলি উল্লেখ কৰি জনতাৰ এই ৰায়দানে দলে স্বীকাৰ কৰি লোৱা বুলি ইংলেঙে উল্লেখ কৰে দলে এক লাখ চৌবিছ হাজাৰৰো অধিক ভোট লাভ কৰাটোৱে দলটোৰ মূল শক্তি বুলি উল্লেখ কৰি আগন্তুক নিৰ্বাচনসমূহলৈ ই দলৰ মূল শক্তিৰূপে চিহ্নিত হৈ ৰ'ব বুলি ইংলেঙে উল্লেখ কৰিছে আগন্তুক দিনত কংগ্ৰেছে কোনো ধৰণৰ শ্ৰেণী বিভাজন নোহোৱাকৈ জনতাৰ বাবে সেৱা আগবঢ়াই যাব বুলিও ইংলেঙে উল্লেখ কৰে আপোনালোকৰ জৰিয়তে মিডিয়াৰ জৰিয়তে আমি সমগ্ৰ উত্তৰ কাছাৰ কাৰ্বি আংলং দুয়োখন জিলা মুঠতে তিনিখন জিলাৰ সভাপতি দলীয় সভাপতি মহোদয়সকলৰ মই আৰু প্ৰত্যেকৰ প্ৰত্যেক ডিষ্ট্ৰিক্টৰ ডিষ্ট্ৰিক কমিটি লগতে মণ্ডল ব্লক মণ্ডল প্ৰমুখ্যে আমাৰ বুথ কমিটি সকলোলৈকে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু শলাগিছোঁ যে ইমান অভাৱ অনাটনৰ মাজতো আমাৰ দলে আমাৰ কৰ্মকৰ্তাসকলে ভালকৈ ইলেকশ্যন কেম্পেইনৰ পৰা আৰম্ভ কৰি আপ টু এই ৰক্ষণাবেক্ষণ দিয়াৰ লগতে কাউণ্টিঙলৈকে এজেণ্ট হিচাপে যিসকলে কষ্ট কৰিলে সকলোলৈকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইলেকশ্যন বুলি ক'লে হাৰ জিতটো থাকিবই এই হাৰ জিতটো যিহেতু বেলেগ বেলেগ দলৰ বেলেগ বেলেগ কেণ্ডিডেট থাকিব নিৰ্দলীয় থাকিব ঠিক তেনেকুৱা ধৰণে হাৰ জিটটো থাকেই আৰু কোনোবা এজনহে জিকিব পষ্ট যিহেতু এটাই গতিকে হাৰ জিতটো থাকিবই গতিকে এইটো হাৰিলেও কথা নাই জিকিলেওতো ভালেই হয় কিন্তু কথাটো হৈছে কি যে গণতন্ত্ৰ প্ৰক্ৰিয়াটো আমি বিশ্বাসী গণতান্ত্ৰিক ৰাইজে যিটো বিচাৰিছে তেওঁলোকৰ মৰ্মত এই বেলটৰ বা ই ভি এমৰ জৰিয়তে ব্যক্ত কৰিবলৈ সেইখিনি সুবিধা দিয়াৰ বাবে আমি প্ৰথমতে আমি আম্বেদকাৰ ডাঙৰীয়াক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ গণতন্ত্ৰ গণতান্ত্ৰিক ৰাইজৰ অধিকাৰটো বান্ধি দিয়াৰ বাবে আৰু মই দেখিছোঁ এইবাৰ ইলেকশ্যনত বিভিন্ন জাতি জনগোষ্ঠী যিমান সকলো শ্ৰেণীৰ মানুহ আছে সকলোৱে সকলো শ্ৰেণীৰ মানুহে ভোটদান কৰিছে হয়তো আমি জিকা ভোটটো পাৰ্চে পাৰ্চেণ্টেজ হিচাপত আমি পোৱা নাই আমি হ'লেও এক লাখ চৌব্বিছ হাজাৰ ওপৰত আমি ভোট পাইছোঁ যিটো জিকা ভোট নহয় কিন্তু আমাৰ ডাঙৰ পুঞ্জী এটা হৈ গ'ল আগন্তুক আহিবলগীয়া যিকোনো ইলেকশ্যনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আমাৰ ডাঙৰ এটা পুঁজি আছে সেইটো আমি ইতিমধ্যে গম পাই গৈছোঁ গতিকে এই এতিয়া চেণ্ট্ৰেলতো বিজেপি চৰকাৰ ষ্টেটতো বিজেপি ইয়াত কাউঞ্চিল দুটাও বিজেপি তাৰ মাজতে যে আমি ইমানখিনি ভোট আয়ত্ত কৰিছোঁ ৰাইজ ইতিমধ্যে আকৃষ্ট হৈছিলে বহুত যে এই গেৰেণ্টি কাৰ্ড সেইবিলাক তেওঁলোকে পাই পেলাই দেখি পেলাই ভাল পাইছিলে আৰু আমাৰ চৰকাৰ হোৱা হ'লে বা এতিয়াও চাঞ্চ আছে হোৱাটো তেতিয়া আমি সেইখিনি ইমপ্লিমেণ্ট কৰিবলৈ যাম আমাৰ দলে সেইখিনি অংগীকাৰবদ্ধ আৰু আমি সেইমতে আগবাঢ়িম গতিকে আহি বিশেষ নকওঁ যে ৰাইজলৈ যিসকল ভোটাৰ ৰাইজ লগতে আমাৰ দলৰ বুথৰ পৰা আৰম্ভ কৰি মণ্ডল মণ্ডলৰ পৰা ব্লক ব্লকৰ পৰা ডিষ্ট্ৰিক্ট কমিটি যিহেতু আমাৰ তিনিটা ডিষ্ট্ৰিক্ট কমিটি আছে সভাপতি মহোদয়সকললৈ আৰু তেওঁলোকৰ কৰ্মকৰ্তাসকললৈকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি এতিয়া নতুনকৈ চিন্তা কৰিম আকৌ আগন্তুক আহিবলগীয়া দিনবোৰত আমি সকলোকে লৈ কোনো জাতি কোনো ধৰ্ম কোনো তেনেকুৱা শ্ৰেণী নবগাই পেলাই আমি একেলগে যেনেকৈ এইবাৰৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ আৰু দুগুণ উৎসাহেৰে আমি কামত জপিয়াই পৰিম আমাৰ লগত বিশেষকৈ আৰু আমাৰ এলাই এলায়েঞ্চ আছে আমাৰ কমৰেড ফাংচু ডাঙৰীয়া হিলচ কমিটি চি পি আই এম এলৰ তেখেত বহুত কষ্ট কৰিলে আমাৰ লগত গতিকে তেখেতক তেখেত আৰু তেখেতৰ কৰ্মকৰ্তাসকল যিমান আছে ডিষ্ট্ৰিক্ট কমিটিয়ে হওক বা এল কমিটি ৱাইজ কমিটিয়ে হওক বা ব্লকেই হওক মণ্ডলেই হওক তেওঁলোকৰ যিমানখিনি কৰ্মকৰ্তা আছে বহুত কষ্ট কৰিছে আৰু আমাৰ লগতে সত্যহতে এই ইলেকশ্যনৰ ঠিক কেইদিনমান আগত দুই মাহমান কেইমান কিবা এমাহমান আগত নেকি আমাৰ দলত আহি যোগদান কৰিছিলে আমাৰ কিশোৰ ডাঙৰীয়াও এতিয়া প্ৰাক্তন এম এল এ তেখেতো আমাৰ লগত বহুত কষ্ট কৰিলে আৰু এন চি এলছৰ পৰা আৰম্ভ কৰি পশ্চিম কাৰ্বি আংলং পূব কাৰ্বি আংলং য'ত যেনেকুৱা আমি পাৰিছোঁ আমি মিটিংবিলাক আমি কৰি গৈছিলোঁ তেখেতো বহুত কষ্ট কৰিলে আমাৰ ফাংচোচাহকৰ লগতে আমি একেলগে আছিলোঁ আৰু তেখেতৰ সহকৰ্মীসকল আছিলে পশ্চিম কাৰ্বি আংলঙৰ প্ৰতিমা বাইদেউ তেওঁলোকেও বহুত কষ্ট কৰিলে ইয়াতো আছে আৰু কেইজনমান আছে ভাল ভাল আমাৰ এই চিপাই এন এলৰ ল'ৰা বা নেতা তেনেকৈ আছে তেনেকৈ আমলমি আদি কৰি লগতে আমাৰ যিটো ডিষ্ট্ৰিক্ট কমিটি বিশেষকৈ বহুত কষ্ট ভোগ কৰিলে অভাৱ অনাতনৰ মাজেদি তিনিটা ডিষ্ট্ৰিক্ট কমিটিয়ে যেনেকৈ ধৰণে ইলেকশ্যনটো আগুৱাই লৈ গ'ল এইটো শলাগ শলাগিবই লাগিব আৰু ধন্যবাদৰ পাত্ৰ আৰু যিটো এই মানে এটা কথা আছে ইংৰাজীত কয় যে এই ফেইলাৰ ইজ দ্য মাই ষ্টুণ্ড অফ ছাক্সেছ আমি ফেইলিয়াৰ হৈছোঁ ঠিক মই বিজেপি কৰিবলৈ যাওঁতে একেই আছিলে এইবাৰো মানে মইতো কেণ্ডিডেট হ'বলগীয়া নাছিল গৈয়ে কেণ্ডিডেট দিলে এইবাৰো মই একদম ষ্টেট কমিটিক ৰিকুৱেষ্ট কৰিছিলোঁ আমাৰ প্ৰয়াত আমাৰ প্ৰেছিডেণ্ট চোমৰহাং ডাঙৰীয়াৰ লগত ঠেলা ঠেলি চলি আছিলে তেখেতে কৈছে বোলে লাষ্টত এটা কথাই ক'লে মোক বোলে নুঠোঁ বুলি নক'বা মানে কিবা টিকেটটো দিলে খেলিম বুলি ক'বা তেখেতে মানে নিজৰ স্বাস্থ্যটোৰ ওপৰত নজৰ ৰাখি পেলাই কথাবিলাক কৈছিলে আৰু মই নোৱাৰোঁ মই অসুস্থ তুমি খেলা কিন্তু মই ক'লোঁ মোৰ তাত তুমি তেনেকুৱা প্ৰিপেৰেশ্যন নাই আপুনি খেলক এইটো খেলা ঠেলি মাজতে তেখেত হস্পিটেলাইজ হৈ গ'ল এতিয়া ত' ভগৱানৰ তাত শান্তিৰে বসবাস কৰক তেখেত আত্মা শান্তি চিৰ শান্তি পাওঁ গতিকে বৰ্তমান আমাৰ এক্টিং প্ৰেছিডেণ্ট আছে তেখেতৰ নেতৃত্বতে বৰ্তমান দল চলি আছে আৰু সদ্যহতে ষ্টেটৰ পৰা যি তেনেকুৱা একশ্যন লয় বা তেনেকুৱা একশ্যন ল'লে নহয় আৰু ক'ৰবাত যদি ৰ'দ বদল কিবা কৰে তেতিয়ালৈকে আমি বাট চাব লাগিব তেখেতৰ নেতৃত্বতে আমি চলি আছোঁ আৰু ধুনীয়াকৈ চলি আছোঁ তেখেত এজন মানে কিবা এক্সপেৰিয়েঞ্চ মানুহ ৰকবি ডাঙৰীয়া লগতে আমাৰ এন চি এলচৰ সভাপতিও এইবাৰ যথেষ্ট ভোট দিয়ালে য'ত নেকি বিগত আমি এম এছ চি ইলেকশ্যনত চাৰে আঠ হাজাৰ মুঠেই পাইছিলোঁ এন চি এলচত এইবাৰতো কমচে কম থাৰ্টি ফ'ৰ থাউজেণ্ড পাইছোঁ আৰু পশ্চিমৰ সভাপতি ডাঙৰীয়াও চিন্তাৰাম ডাঙৰীয়া বহুত চেষ্টা কৰিলে এইমতে আমি ভলো পাইছোঁ কিন্তু কিছুমান ইছ্যু থকাৰ কাৰণে আমি এইখিনিত ইমানখিনি জিকা ভোটলৈকে আমি যাব নোৱাৰিলোঁ কিন্তু আমি প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছোঁ গতিকে মই সকলো ৰাইজক দলৰ লগতে দলৰ কৰ্মকৰ্তা সভাপতি উপ সভাপতি সম্পাদক প্ৰমুখে সকলোলৈকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি মই মোৰ বক্তব্য সামৰিছোঁ ধন্যবাদ সাংবাদিক বন্ধুসকল আৰু লগতে আমাৰ ইতিমধ্যে ইণ্ডিয়া এলাইন্সৰ কংগ্ৰেছৰ প্ৰাৰ্থী জয়ৰামায়ন ডাঙৰে যিখিনি থেংক গিভিং দিলে ঠিক একেধৰণে আমি আজি কংগ্ৰেছ আৰু চি পি আই এম এল এই যিটো হৈ যোৱা নিৰ্বাচনৰ কংগ্ৰেছ দলৰ আজি ডিষ্ট্ৰিক কংগ্ৰেছৰ সভাপতি ৰংকী ডাঙৰীয়া আৰু আমাৰ সকলো সাংবাদিক বন্ধুসকল আমাৰ এম পি চাহক আৰু আমাৰ আমালোকৰ ফালৰ পৰা যথেষ্ট আমি ইণ্ডিয়া এয়াৰলাইন্সৰ যিটো নীতি নিয়ম আৰু বৰ্তমান যিটো কুশাসন চলি আছে ৰাইজে বহুতখিনি কষ্ট অনুভৱ হৈছে এই গোটেইখিনি ইছ্যুবিলাক লৈ যোৱা হৈছে গতিকে ৰাইজেই সেই গোটেইখিনি ইছ্যুটো গোটেইখিনি নিৰ্বাচনত প্ৰতিফলন হৈছে গতিকে আজি ইণ্ডিয়া এলাইন্সৰ হৈ আজি ভাল মানে ফল দেখুৱাব পাৰিছে যিটো গোটেই গুডি মিডিয়াই যিবিলাক এক্সিট প'ল দেখুৱাইছে আৰু মোদীয়ে যিটো মেজিক দেখাইছে এই মেজিক আৰু একজিট পল সম্পূৰ্ণ হোৱা ইয়াত প্ৰমাণিত হৈছে গতিকে আজি দেখা গ'ল যে বি জে পিয়ে অকলে তিনিশ সত্তৰ চিট আমি পাম বুলি তেখেতসকলে যি প্ৰশংসা কৰিছে চাৰিশ বুলি কৈছে গতিকে গোটেই এন ডি এলায়েন্সৰ হৈ পেলাই ফ'ৰ হাণ্ড্ৰেড প্লাছ বুলি ক'লে কিন্তু এতিয়া ক'ত এতিয়া অকল বিজেপিয়ে দুশ চল্লিছটা চিট লৈ পেলাই আৰু গোটেইখিনি এলায়েঞ্চ লৈ পেলাই এন ডি এ লৈ পেলাই টু হাণ্ড্ৰেড নাইণ্টি পাইছে কিন্তু ইয়াত যিটো ইণ্ডিয়া এলায়েন্সক খুব বেয়াকৈ মন্তব্য দিছে যে এই এশ বা ডেৰশমানহে পাব তাৰ ওপৰত ন নাবাঢ়ে কিন্তু আজি শেহতীয়াভাৱে দেখা গ'ল যে দুশ পঁয়ত্ৰিছটা চিট ইতিমধ্যে ইণ্ডিয়া এলাইন্সে লৈ ল'লে গতিকে আজি গোটেই ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ যি প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া আজি নতুন চৰকাৰ গঠন কৰাৰ ইয়াত ৰাইজেই গোটেই ভাৰতবৰ্ষৰ ভোটাৰ্চ ৰাইজে আজি জন্মত আগবঢ়াইছে যে বিজেপি দুশ চল্লিছখন আৰু ইণ্ডিয়া এয়াৰলাইন্স দুশ পঁয়ত্ৰিছখন গতিকে গোটেইখিনি টনাটনি চলি আছে গতিকে আজিৰ পৰা আৰম্ভ হৈছে যে কোন চৰকাৰ হ'ব কোন কোন মিত্ৰ হ'ব আজি নতুন সমীকৰণত আজি গোটেই ভাৰতবৰ্ষৰ জনসাধাৰণে আশা ভৰসা হয়তো আজি আৰু কালিৰ ভিতৰত গোটেইখিনি কথা ওলাই পৰিব গতিকে আজি ইণ্ডিয়া এলাইন্সৰ মিটিং আছে পৰৱৰ্তী প্ৰধানমন্ত্ৰী কোন হ'ব সেইটো নিৰ্ণায়ক হ'ব গতিকে এই নিৰ্ণায়ক ভূমিকাই হয়তো গোটেই ভাৰতবৰ্ষৰ জনসাধাৰণৰ যিটো ভোটাৰ আছে যিখিনি আশা আকাংক্ষা সেইটো পূৰণ হ'ব বুলি আমি আশা ৰাখিছোঁ সেইখিনিয়ে ইণ্ডিয়া এয়াৰলাইন্স হৈ পেলাই আমি গোটেই কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাচৰ সকলো ভোটাৰ্ছ ৰাইজক আমি শেষ ধন্যবাদ জনাইছোঁ যিখিনি আমি আমালোকৰ ইণ্ডিয়া এয়াৰলাইন্সৰ কংগ্ৰেছ দলৰ প্ৰাৰ্থী জয়ৰাণী বাইং গাংগেম এইখিনি ভোট দিলে আৰু যি কংগ্ৰেছেই হওক বা চি পি আই এম এল হওক আমাৰ হেৰি পিং ডাঙৰে যেনেকৈ ধন্যবাদ দিছে সকলোকে ঠিক সেইকাৰণে আমি চি পি আই এম এল লিবাৰেচন হিলছ পাৰ্টি হৈ পেলাই আমাৰ কংগ্ৰেছৰ নেতা ধৰ্মীয় আৰু আমাৰ চি পি আই এম এল দলৰ সকলো নেতা কৰ্মী কংগ্ৰেছসকলক আৰু ৰাইজৰ সুদেশ ৰাইজক আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ যিখিনি ভোট দিলে আমি আমি পালোঁ এইখিনিয়ে আমাৰ মূলধন বুলি আমি আজি ধৰি লৈছোঁ এই মূলধনেদি আমি পুনৰ পৰৱৰ্তী সময়ছোৱাত আমি কাম কৰোঁ নমস্কাৰ মই কাৰ্বিং ডিষ্ট্ৰিক্ট কংগ্ৰেছ কমিটিৰ সভাপতি হিচাপে লগতে আমাৰ ৱেষ্ট কাৰ্বি আংলং আৰু ডিমা হাছৰ সভাপতি হৈ আৰু সকলোবাৰ কংগ্ৰেছৰ সদস্য হৈ বিশেষকৈ যিটো নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল আৰু আমাৰ দলক আস্থা প্ৰকাশ কৰি ভোটদান কৰাৰ বাবে যিসকলে ভোটদান কৰিছে সকলোলৈকে মই সকলোৰে হৈ বা কংগ্ৰেছ দলৰ হৈ সকলোকে আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ জ্ঞাপন কৰিছোঁ লগতে আপোনাসকলে জানে আচলতে আমাৰ টকা নাছিল আমি ৰুলিং ৰুলিঙো নহয় গতিকে আমাৰ হাতত টকা নাছিল আৰু তাৰ লগতে বিশেষকৈ ৰুলিং পাৰ্টীয়ে আমাৰ দলৰ যিটো বেংক একাউণ্ট ফিজ কৰি দিছিলে তাৰ বাবে অৰ্থনৈতিক দিশত আমাৰ বহুত আমি তেনেকৈ অসুবিধাত পৰিছোঁ তথাপি তাৰ মাজতো আমাৰ দলৰ প্ৰতি আস্থা ৰাখি বিশেষকৈ আমাৰ কৰ্মীসকল আৰু লগতে আমাৰ ভোটাৰ্ছসকলে আমাক আস্থা প্ৰকাশ কৰি যিসকলে ভোট প্ৰদান কৰিছে আমি আশা কৰা নাছিলোঁ যে আমি ইমান ভোট পাম তথাপি আমি আশা কৰাতকৈ বেছি ভোট আমি পাইছোঁ বুলি আমি ধৰিছোঁ আৰু সেই হিচাপত যিসকলে আমালৈ আস্থা প্ৰকাশ কৰি ভোটদান কৰিলে সকলোকে মই আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ আমাৰ কৰ্মীসকল আৰু যিসকল কৰ্মীসকল যিটো হাতত টকা পইচা নাছিল তথাপি তেওঁসকলে নিজৰ কাম বুলি ভাবি নিজৰ নিজৰ শক্তিৰে যিখিনি কাম কৰিলে তাৰ বাবে সকলো কৰ্মী লোকে মই সঁচাকৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিশেষকৈ অকলমান কাৰ্বি আংলং বুলি নহয় ৱেষ্ট কাৰ্বি আংল সভাপতি তেখেতে যিমান পাৰে তেখেতে কৰিছে আৰু তেখেতৰ লগতে তেখেতৰ সহকৰ্মীসকল যিমানখিনি আছে তেওঁলোকে খুব চেষ্টাও কৰিছে আৰু সেই অনু অনুৰূপভাৱে আমি ভোটো পাইছোঁ তাৰ লগত আমাৰ ডিমা সাজৰ আমাৰ সভাপতি প্ৰমুখে আমাৰ সদস্যসকল আমাৰ অফিচ বেয়াসকল কৰ্মীসকল যিসকলে কষ্ট কৰিছে কষ্ট কৰাৰ বাবে আমি যিমান আশা নকৰাকৈ কিন্তু এবাৰ আমি বেছি ভোট পাওঁ তাৰ বাবে মই এখেতসকলৰ লগতো সকলোৰে হৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ সেইটোৱে আশা যে আমি যিটো এতিয়া আশা কৰিছোঁ মই শুনি কৈছোঁ আশা নকৰাকৈ তাতকৈ বেছি আমি ভোট পাইছোঁ তো আগন্তুক দিনত মই ভাবোঁ আমাৰ কংগ্ৰেছ দল আৰু অধিক শক্তিশালী হ'ব আৰু আমি অধিক উচাসেৰে আৰু অধিক আমাৰ নিয়মানুগতিতাৰে আমি কামখিনি কৰিব পাৰিম আৰু আগন্তুক যিটো নিৰ্বাচনবোৰ হ'ব মই ভাবোঁ মই আশা কৰোঁ আমাৰ দল নিশ্চয় শক্তিশালী হৈ নিশ্চয় আমি জয়লাভ কৰিব পাৰিম তাৰ বাবে সকলোৱে মই সকলোৰে হৈ আমাৰ কংগ্ৰেছ দলৰ সকলো কৰ্মী সকলো সদস্য হৈ বিশেষকৈ যিসকলে আমাৰ প্ৰাৰ্থী আমাৰ জয়দেৱে ধৰক ভোট প্ৰদান কৰিলে সকলোলৈকে পুনৰ আন্তৰ্গত ধৰ্ম জ্ঞাপন কৰিছোঁ